আৰে অ' মহাৰাণী কি হ'ল এতিয়ালৈকে জুচ গিলাচো বনাই হোৱা নাই নেকি মই দেখোন তোক কৈছিলোৱেই মোৰ ছোৱালী কেতিয়াবাই শুই উঠিলে চাওক মা মোৰ জুচ বনাই হৈ গ'ল আপুনি এনেই মিছাতে চিন্তা কৰি আছে হ'ব হ'ব তই এতিয়া বেছি উস্তাদি মাৰি দেখুৱাব নালাগে তাই শুই উঠিলেই নহয় সোনকালে তাইৰ ৰুমলৈ জুচ আৰু ব্ৰেকফাষ্ট লৈ আহ মই উঠা ইমান সময় হ'ল এইজনীকে চাহ একাপো দিব নোৱাৰে নেকি ৰহ এই বেছি হৈছে আজিয়ে মই ঘৰৰ পৰা বাহিৰ কৰিমেই মা তোমাক মই ভালকৈ কৈ আছোঁ এইজনীক কিন্তু ঘৰৰ পৰা খেদা নহ'লে চাবা কিন্তু মই তোমাৰ ছোৱালী হৈ এইখন ঘৰতেই নাথাকোঁ দেউতালৈহে ভয় লাগে নহ'লে মই নিজেই গতিয়াই বাহিৰ কৰি দিলোঁহেতেন এইজনীক আয়ো মোৰ মাজনী তুমি এইবোৰ কথা ভাবি ভাবি তোমাৰ স্বাস্থ্যটো বেয়া কৰিব নালাগে তুমি চিন্তা নকৰিবা মই আজিয়ে তাই কিবা এটা হেষ্ট ন্যস্ত কৰিম মা মই এতিয়া অলপ শ্বপিং কৰি আহোঁ আৰু অহা মোৰ দেৰি হ'ব মই ঘূৰি আহি যদি ঘৰত এইজনীক দেখোঁ নহয় কথা কিন্তু বেয়া হৈ যাব মনত ৰাখিবা মাকক তেনেকৈ কৈ সেই অহংকাৰী ছোৱালীজনীয়ে তাইৰ বয়ফ্ৰেণ্ডক লগ কৰিবলৈ আহে আৰে তুমি ইমান সময় কি কৰিছিলা মোৰ ৰৈ থাকি আমনিয়ে লাগিছিল আৰু খঙো উঠিছিল সেই ছোৱালীজনীক ঘৰৰ পৰা খেদাৰ কি প্লেন কৰিছা মই কিন্তু আৰু ৰ'ব নোৱাৰো দেই আৰে ভাল খবৰটো শুনিলেতো তুমি পাগলেই হৈ যাবা মায়ে কৈছে আজি হেনো যেনে তেনে হ'লেও তাইক ঘৰৰ পৰাই খেদিবই মই যে বহুত সুখী জানা হয় নেকি আৰু মাক ক'বা দেউতা নহয় আগতে তাইক যিমান পাৰি সোনকালে ঘৰৰ পৰা উলিয়াই দিয়ক আৰে এই ছাগলীজনী এতিয়াহে ক'লৈ যাব পালে বাৰু মাহী মায়ে গম পাবলৈ হ'লে মোৰ কোবাই পিঠি ফালিব দিনটো ইমান কষ্ট কৰোঁ ভগৱানে এনেকুৱা মোৰ লগতহে কৰে হে ভগৱান তুমি মোক সহায় কৰা সহায় কৰা ভগৱান আৰে ঐ ছোৱালী মই তোক গোটেই ঘৰখনতে বিচাৰি ফুৰিছোঁ আৰু তই ইয়াত আহি কি কৰি আছ শুনচোন তোৰ লগত মোৰ অলপ কথা আছিল মানে তই জংঘললৈ যাচোন আৰু মোৰ ছোৱালীজনীৰ কাৰণে অলপ আপেল লৈ আহ কিন্তু মা আপুনি নিজেই জানি শুনি মোক সেই জংঘলখনলৈ কিয় পঠিয়াইছে এইকেইদিন গাঁৱৰ মানুহে কৈছে জংঘলত হেনো বাঘ ওলাই আছে হয় নেকি মহাৰাণী কি বাঘ ওলাইছে বুলি তোৰ কাৰণে মোৰ ছোৱালীজনীয়ে এতিয়া আপেল নোখোৱাকৈ থাকিব নেকি আজি হেনো মোৰ ছোৱালীজনীৰ আপেল খাবলৈ খুব মন গৈছে আৰু মই বাঘ ওলাইছে কিবা ওলাইছে নাজানো তই জংঘল যাবই লাগিব আৰু মোৰ ছোৱালীৰ কাৰণে আপেল আনিবই লাগিব কিন্তু মা দেউতা যোৱা আগততো জংঘল যাবলৈ মানা কৰি গৈছিল তই এতিয়া আছ কাৰ লগত মই তোক যাবলৈ গৈছোঁ আৰু তই যাবই লাগিব মই একো কথা নুশুনো মাহী মাকে কৰা অত্যাচাৰ সহ্য কৰিব নোৱাৰি সেইদিনাই সেই ছোৱালীজনী মনে মনে ঘৰৰ পৰা ওলাই আহিল আৰে আৰে এই জংঘলখন দেখোন বহুত ভয় লগা মই এইবোৰ ক'ত পালোঁহি ভগৱান মই এতিয়া ক'লৈ যাম ভগৱান মোৰ বহুত ভয় লাগিছে আহ মোৰ মূৰটো দেখোন বহুত বিষাইছে আহ মই পৰি যাম এতিয়া হে ভগৱান

আৰু মন্ত শক্তি থকা কিছুমান পানী ছোৱালীজনীৰ মুখত ছটিয়াই দিলে আৰে আপুনি কোন হয় মই কত আছো আৰু মোৰ লগত কি হৈছিল বলা মাজনী এতিয়া মোৰ ঘৰলৈ বলা মই মন্ত শক্তিৰে তোমাৰ ভাগ্যৰ সকলো বিচাৰ কৰিছো তুমি বহুত দুখত কটাইছা তোমাক তোমাৰ মহিমাই বহুত অত্যাচাৰ কৰিছিল সেই ফল তেওঁলোকে পাব তুমি চিন্তা নকৰিবা বলা মাজনী আজিৰ পৰা তুমি মোৰ ঘৰত আলহী নহয় মোৰ জীয়ৰীৰ দৰে থাকিবা আচলতে ময়ো মোৰ ঘৰত মই অকলেই থাকো আজিৰ পৰা যদি তুমি যোৱা আমি দুজন হ'ম তুমি একো চিন্তা কৰিব নালাগে মই তোমাক ভাল মানুহ বনাম তেনেহ'লে বলক এতিয়া আমি সুখে শান্তিৰে বাস কৰোঁগৈ আগৰ কথাবোৰ পাহৰি যাওক আৰু ময়ো পাহৰি যাম আজিৰ পৰা আপোনাৰ সকলোবোৰ কাম আৰু আপোনাৰ সকলো দায়িত্ববোৰ মোৰ